আপনা ঘর পানি দি কি হৈছিল মই গুটে মুড়ু ডাঙিব নোৱাৰো গুটে গা পুৰে দেৰে বিখায় মানে একদম অৱস্থা নাই মানুহজনে মোক ইয়ালে প্ৰথম চিনুৱাটাৰ কথা মতে মানে চিনু গোহাঁই যে ঘৰত গোহাঁই ইহঁতি ক'লে তালৈ লৈ যাওক বোলো তেতিয়া মানুহজনে প্ৰথম অৱস্থাত মোক ধৰি ধৰি আনিছিলে ইয়ালে মই সেই গাড়ীৰ পৰাই আহিলোঁ নোৱাৰো তাৰপাছত এবাৰ মই নিজে তাৰপৰা ঘৰত ক'লে নিজে যাব পাৰিমনে নোৱাৰো মানে কৈছে মই নিজে যাব পাৰিম তাৰপাছত মোৰ লাহে লাহে ভাল লাগি আহিলে মাজতে যেতিয়া লকডাউন দিলে মোৰ ইমান দুখ লাগে এই ঘৰখনলৈ মনত পৰি প্ৰভু মই খুব কান্দি থাকোঁ মই যে আকৌ যেন যাবলৈ পাম মই আকৌ ভাবোঁ মই কিজানি মৰি যাম মই আৰু নেপাম নেকি তালৈ যাবলৈ সেইদিনাখন হঠাৎ ইয়ালৈ অহা কথা মই ক'ব নোৱাৰোঁ বাটতে চিনুক পাই কিবা ভগৱান আছিলে চিনুৱে কাইলৈ বোলে নামঘৰলৈ যাওঁ তেতিয়াহ'লে মোৰ কাৰণে চিন আছে নাই বোলে এঘাৰটা হ'ল তেতিয়াহ'লে এজন হ'ব বোলে এনেকৈ বুলি ক'লে মই ইমান আজি সুখী নহয় বিৰাট সুখী সকলোকে কৈছোঁ মই বিৰাট সুখী পুনৰ আৰু সেই আগৰ সেই সমাজখন পাই মোৰ বিৰাট সুখী প্ৰভু কাকো পায়ো মোক বিৰাট সুখী